ইয়াতে ভাল লাগিলে সঁচাকৈ বহুত টেষ্টি আছিলে। আহিছে এটি মমো, এখন আছে ৰুকিনী গাঁও, আপুনি চেণ্ডালো হ্যালো ভিউয়ার্স, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আশা করো আপনার সকলে ভালে আছে আর মোরও ভাল। তো আজি মই আহিছো রাইস টিলস, এইখন আছে বৰবাৰী ভিআইপি রোড গুহাটী। এখন ধুনীয়া ফ্যামিলি রেস্টুরেন্ট, এখন বাজেট ফ্রেন্ডলি রেস্টুরেন্টও কব পাৰি আর বহুত টেস্টি টেস্টি অসমীয়া খাদ্য পোৱা যায় ইয়াত। সো ফাইনালি আজি ময়ো আহিলো ইয়াত ট্রাই কৰিব কাৰণে। একচুয়ালি মোক আজি ইয়াত ইনভাইট কৰিছে, সো লাঞ্চ কৰাকে মেইনলি। তো আহি গলো, এতিয়া খাব যাও, আপোনালোককো দেখাই আছো, তো চাই থাকিব লাস্টলৈ। আর এ সোমা আহি বিরাটে ভাল লাগিছে, মিসিং ট্রেডিশনেল কাপড় দেখিবলে পালো। আর রেস্টুরেন্টখনো বহুত ধুনিয়া হয়, ইউনিক হয়। আর আপনাদেরও আহিব পারে ধুনিয়াকৈ লাঞ্চ ডিনার করাকে ফ্যামিলির লগত টাইম স্পেন্ড করব কারণে, বিরাটে ভাল পাব। আজি ময়ো আহিছো ফ্যামিলির লগত আর ধুনিয়া মানে ঘরোয়া পরিবেশ টাইপ ফিল হয়েছে। আর বেশি টেঙা নেকি? সয়া ঠেকেরা পানি চৰবত খাব দিলে ফার্স্ট, যেহেতু বহুত গরমও আসলে এই সবকে দিয়ে বলে শুনেছো। তো আমিও খালো, বিরাটে টেস্টি আসলে। সো গাইজ, মই ইয়া লাঞ্চৰ কাৰণে অৰ্ডাৰ কৰিলোঁ তিনিখন ভেজ থালি, লগতে ফিছ ফ্রাই, চিকেন কাৰি, তিলেৰে বনা চিকেন, আৰু লগতে লাই হাকেৰে বনোৱা পৰ্ক কাৰি। সো খানা আহিলে আপোনালোকে দেখাম, সো খাই থাকিব লাষ্টলৈ। আর আপনার মেনুখনও দেখাই দিছো, আপনাদের চাব পারে প্রাইসব, বেশি দাম নহয় এতো, ঠিকই আছে। আর সো ভেজ থালিখনত আছে সালাদ, আলু পিটিকা, খাৰ, ভেন্দি ভাজি, সৰু আলু ভাজি, চব্জি, মচুৰ দাইল, মাটিমাহৰ দাইল, ভাত আৰু বেঙেনা চপ, লগতে দালি পটাও আছে। এয়া ফিছ ফ্রাই হয়, তাৰপিছত তিলেৰে বনা চিকেন, চিকেন কাৰি, লাই হাকেৰে বনা গাহৰি মাংস, আৰু এইখন হ'ল ভেজ থালি। সো ইয়া খানা আপোনালোকে দেখিছে আহি গ'ল, এটা টেষ্ট কৰোঁ আৰু আপোনালোককো জনাই আছোঁ কেনেকুৱা হৈছে। ফাৰ্ষ্ট মই ইয়াত তিলেৰে বনা চিকেন লৈছোঁ, তাৰপিছত এতিয়া খাওঁ। খাই পেলাইতো বিৰাটে ভাল লাগিলে, সঁচাকৈ বহুত টেষ্টি আছিলে। আৰু আপোনালোকো যদি ইয়াত আহে ন, এইটো টেষ্ট কৰিবই। আৰু যদি আপোনালোকে পৰ্ক লাভাৰ হয় তেন পৰ্ক, তিলেৰে বনা পৰ্কটো খাব পাৰে, বিৰাটে টেষ্ট পাব। মই চিকেনটো খালোঁ, বহুত টেষ্টি আছিলে সঁচাকৈ। আৰু ভেজ থালিটো ক'ব গ'লে বহুতে টেষ্টি আছিলে। সো তেনেকৈ বহুতকেইটা আইটেম টেষ্ট কৰিলোঁ, সঁচাকৈ বিৰাটে ভাল লাগিলে খাই। সবকেইটা আইটেম বহুত টেষ্টি আছিলে। আৰু থেংক ইউ সো মাচ রাইস টেলস, ইমান ধুনীয়াকৈ মোক লাঞ্চৰ কাৰণে ইনভাইট কৰাৰ বাবে মোক আৰু মোৰ ফেমিলিক।
ইন্ডিয়া চিকেন তো মজা কৰি গাইজ ইয়াতে আহিলে আপুনি যদি টেস্ট কৰিব অলপ দিলে হ'ব আৰু এনেও লাগিব খুব কোন হয় অকণমান দিয়া বঢ়িয়া টেষ্টি হৈছে কিন্তু দেই ইণ্ডিয়া চিকেনটো বঢ়িয়া টেষ্টি হৈছে বেঙেনাৰ চব আকৌ দি গ'ল গৰম গৰম পুৰা ভাল লাগিলে ৰাইচ টেইলছত আহি পেলাই আৰু লোকেশ্যনটো আপোনালোক জনাইছোৱেই আৰু লিখিও দিছোঁ বাৰু মই এইখন আছে ছেকেণ্ড ফ্ল'ৰ বৰবাৰী ভিআইপি ৰোড গুৱাহাটী 2000 years later তাৰপিছতে ইভিনিং হ'ল ইভিনিং আকৌ ওলাই আহিছোঁ এপিক ম'মোজ এইখন আছে ৰুক্মিণী গাঁও অপজিট পেণ্টালুনচ এখনতো মোক ইনভাইট কৰিছিলে আজি এখন চাইনিজ ৰেষ্টুৰেণ্ট হয় তো তাকে আহিছোঁ খাবৰ কাৰণে তো বলক মোৰ লগত আপোনালোককো দেখাই আছোঁ চ' এইখনৰ মেনুখন আপোনালোকক দেখাই দিছোঁ এয়া চাব পাৰে বাজেট ফ্ৰেণ্ডলি হয় আৰু আপোনালোকো আহিব পাৰে ইয়াত ফ্ৰেণ্ডছৰ লগত ইভিনিং টাইমটো যদি আপোনালোকে ধুনীয়াকৈ স্পেণ্ড কৰিব বিচাৰে দেন ইয়াত আহিব এপিক ম'মোজ এবাৰ নামকেইটা কৈ দিলে আপোনাৰ এইটো তন্দুৰী ম'মো এইটো মালাই চীজ ম'মো এইটো পৰ্ক ম'মো এইটো চকলেট ম'মো এইটো কুৰকুৰে ম'মো আৰু এইটো চিকেন ম'মো বাৰ্গাৰ আৰু এইটো চিকেন পিয়াৰ্চ চুপ ৱাও কিমানবোৰ যে আইটেমছ দিছে ম'মোৰ তো এতিয়া খাওঁ আপোনালোকক কৈ আছোঁ আৰু আপোনালোকেতো দেখিছে কিমান ম'মো আইটেমছবোৰ দিছে যদি আপোনালোকে ম'মো খাই ভাল নাপায় বেলেগ খাব বিচাৰে দেন ইয়াতো বেলেগ আইটেমছ আছে এভেইলেবল তো আপোনালোক আহিব পাৰে আৰু যদি আপোনালোক ম'মো লাভাৰ হয়তো আহিবই আৰু এইটো হৈছে চিকেন ক্লিয়াৰ চুপ বিৰাট টেষ্টি আছিলে যদি আহে আপোনালোকে এইটো টেষ্ট নকৰাকৈ নাযাব চ' এইটো আছিলে চকলেট ম'মো মই ফাৰ্ষ্ট টাইমৰ কাৰণে টেষ্ট কৰিছোঁ বিৰাটে টেষ্টি আছিলে সঁচাকৈ এইটোৱে মই যি খালোঁ বেছিকৈ চকলেট ম'মো আৰু এইটো দেখাতহে বাৰ্গাৰ হয় কিন্তু এইটোৰ নাম হৈছে চিকেন ম'মো বাৰ্গাৰ চ' খালোঁ যিমানখিনি পাৰোঁ বাকীখিনি পেকিং কৰি দিলে এয়া ঘৰত লৈ যাই খাম আৰু ধুনীয়াকৈ থেংক ইউ ছ' মাছ ভাস্বতী এপিক ম'মোছত অহাৰ কাৰণে আৰু মই ৰিকুৱেষ্ট কৰিম সকলোকে যে আমাৰ ইয়ালৈ আহক আমি বহুত ইউনিক বেলেগ ইয়াতে বনাওঁ আৰু আপোনালোকে পচন্দ মতে ইয়াতে আহিলে ভেৰাইটিছ অফ ম'মো খাব পাৰিব থেংক ইউ ছ' মাছ চ' গাইজ ওলালোঁ ম'মো ৰেষ্টুৰেণ্টৰ পৰা এতিয়া ঘৰত যাওঁ